হেল্ল' বন্ধু বান্ধৱসকল, আজি মই আপোনালোকক দেখাম ঘৰতেই কেনেকৈ ৰেষ্টুৰেণ্টৰ নিচিনাকৈ চিকেন ফ্ৰাইড ৰাইচ বনাব পাৰি। তাকে দেখাম, আপোনালোকে চাওক। এয়া মই চিকেন ফ্ৰাইড ৰাইচ বনাবৰ কাৰণে লৈছোঁ বাচমতি চাউল লৈছোঁ 1 কেজি, এয়া লৈছোঁ চিকেন, আৰু এয়া লৈছোঁ গৰম মছলা আৰু চিলি পাউডাৰ, আৰু এইখিনি লৈছোঁ বডিমাহ লৈছোঁ কেইচিৰামান, কেঁচা জলকীয়া সৰু সৰুকৈ কটা লৈছোঁ, আৰু গাজৰ লৈছোঁ আৰু পিঁয়াজ। আৰু এতিয়া এইখিনি মেৰিনেট কৰিবৰ কাৰণে মই ল'ম পিঁয়াজ, ল'ম 2 চামুচ, আদা আৰু নহৰুৰ পেষ্ট ল'ম অলপমান, জিৰা ধনিয়া মিক্স আছে ইয়াতে দিছোঁ অকণমান, আৰু ৰেড চিলি লৈছোঁ অলপমান। এতিয়া মই এইটো মিক্স কৰি দিম আৰু লগতে অকণমান বেচন দি দিম। অকণমান পানী দি দিওঁ। অলপমান নিমখো দি দিওঁ। দি মই 10 মিনিট সময় ফ্ৰিজত থৈ দিম। আমি এতিয়া চিকেন ফ্ৰাইড ৰাইচ বনাবৰ কাৰণে আমি ৰাইচটো অকণমান চিটি মাৰি ল'ব লাগিব। চাৰি কাপ পানী দিব লাগিব, তাৰ 1 কাপ দিছোঁ, 1 কাপ এইটো ইয়াতে অলপমান ঘিউ দি দিম যাতে চাউলটো অলপ ধুনীয়া হৈ থাকে, এটা এটা হৈ থাকে। মই অকণমান ঘিউ দি দিম আৰু লগতে অকণমান ৰিফাইন দি দিম। তেজপাত এটাও দি দিম, ধুনীয়া গোন্ধ আহিব। আৰু 2টা ইলাচি, বচ তেতিয়া আমি চিটি মাৰিম এটা। মই নিমখ দিব পাহৰিছিলোঁ, অলপ নিমখ দি দিওঁ। আমি এতিয়া চিকেন পিচবিলাক ফ্ৰাই কৰি ল'ম। চিকেন পিচবিলাকে ফ্ৰাই কৰি ল'ব লাগিব। আমাৰ চিকেন হৈছে, চিকেনখিনি আমি আগতীয়াকৈ ভাজি ল'ম। মই এটা চিটি মৰাৰ পিছত খুলি ল'লোঁ, যেতিয়া নিজে নিজে খুলিবলৈ দিব লাগে। বহুত ধুনীয়া এটা এটা হৈছে, বহুত ধুনীয়া হৈছে। এনেকৈয়ে আপোনালোকে চাউলখিনি ৰেডি কৰি ল'ব। যদি ইচ্ছা কৰে তেতিয়াহ'লে কণীও দিব পাৰে, 2টা সৰু সৰুকৈ পিচ পিচ কৰি দিব। মই নিদিওঁ, অকল নিমখ অকণমান দি লৈছোঁ। আমি এনেকৈ এটা অমলেট তৈয়াৰ কৰি ল'ম। আমি এতিয়া চিকেন ফ্ৰাইড ৰাইচত দিবলৈ যিখিনি আমি চব্জি কাটি থৈছোঁ সেইখিনি আমি ভাজি ল'ম। আমি এতিয়া অলপ পিঁয়াজ দি দিম, আদা নহৰু দি দিওঁ, আৰু কেঁচা জলকীয়া 2টা সৰু সৰুকৈ কাটি দিয়া আছিল যে সেইটো মই দি দিছোঁ। লগে লগে মই কাটি থোৱা সৰু সৰুকৈ যিখিনি কাটিছিলোঁ গাজৰ দি দিছোঁ, আৰু বডিকেইডালো দি দিছোঁ। এইখিনি অকণ আধা সিজাকৈ কৰি ল'ম, আমি অকণমান ঢাকি দিম। বডি বা নেচেৰাখিনি আমি ইয়াত অলপ দেৰি ভাজিব লাগিব, কিয়নো এইখিনি অলপ সোনকালে নিসিজে। সেইখিনি চব্জিখিনি আমাৰ সিজিছেই, সিজিছে আধা সিজা, মানে একেবাৰে সিজা হ'ব নালাগে, আধা সিজা হ'ব লাগে। আধা সিজা হৈছে, এতিয়া মই তাতে চাউলখিনি দি দিম। এতিয়া আমি অকণমান নিমখ দি দিম, নিমখ অকণমান চাই দিব, কাৰণ আমি চব্জিখিনিতো দিছিলোঁৱে।
কিছুমান ৰেড চিলি দিম, একদম অকণমান দিম, অলপ গৰম মছলা দিম, চয়া চচ দি দিম 2 চামুচ, এতিয়া আমি চিকেনটো দি দিম, আমি কণী দিব পাৰোঁ, যদি আপোনাৰ পচন্দ নহয় কণী তেতিয়াহ'লে আপুনি নিদিব, মই অলপ দি দিছোঁ। এইখিনিতে ধুনীয়াকৈ লৰাই দিব লাগিব যাতে তলৰখিনি আৰু ওপৰখিনি ধুনীয়াকৈ মিক্স হৈ যায়। এতিয়া আমি অকণমান জালুকৰ গুড়ি দি দিম নমোৱাৰ আগে আগে, ভাল লাগিব। এয়া চাওক, একেবাৰে ৰেষ্টুৰেণ্টৰ নিচিনাকৈ চিকেন ফ্ৰাইড ৰাইচ হৈ গৈছে, খাবলৈ বহুত সোৱাদ লাগিব। মই ঘৰতে ৰাজমা আৰু পনীৰ বনাই থৈছিলোঁ, তাৰ লগতে আমি এতিয়া খাম আপোনালোকেও এনেকৈ ধুনীয়া এখন তৰকাৰী বনাই লৈ ফ্ৰাইড ৰাইচ খাব পাৰে, নহ'লে চিকেন কাৰী বনাই খাব পাৰে, বহুত টেষ্টি লাগিব। আপোনালোকক ধন্যবাদ দিছোঁ মোৰ এই ভিডিঅ' চাই থকাৰ বাবে। আপোনালোকে মোৰ এই ভিডিঅ'টো ছাবস্ক্ৰাইব কৰি দিব, লগতে বেল আইকনটো দবাই দিব আৰু কেনেকুৱা হৈছে কমেণ্ট কৰিব। ধন্যবাদ।